বন্ধুসকল নিশ্চয় তোমালকে ভালে আছে মই আশা কৰিছো তোমালকে সবে ভালে থাকা বন্ধুসকল মেইন টপিকটো হল কি তোমালকে নাইট ফটো কিছুমান এডিট কৰিব মানে ভাল না পোৱা আজি নাইট ফটো তোমালকে এডিট কৰি দেখাম এইটো ফটো জেনেকে এডিটিং কৰিছো এনেকে না এডিটিং বলা কাম কৰ আজি কি মই এডিট শেয়ারত যাব শেয়ারত যোৱাৰ পিছত তোমালোকৰ লাইট মই অলৰেডি আছে কৰাৰ পিছত তোমাৰ লোডিং হ'ল মোৰ এতিয়া অলৰেডি মই লাইট মই যাম মোৰ ফটোখন আহি গৈছে এতিয়া মই ক্লিক কৰিলোঁ তোমালোকেও কৰিবা মই অলৰেডি তোমালোকক সদায় মই এটাই কাম কৰোঁ কি লাইটত যাবা লাইটত যোৱাৰ পিছত ব্ৰাইটনেছ তুমি অলপ ৰাখ দি দিম তোমাৰ অলপ দিম দহটো মই অলপ লাইট ৰাখিম এইটো মই অলপ 36 মান ৰাখিম হোৱাইটটো মই অলপ দি দিম ব্লেকটো মই মাইনাছ ৰাখিম এইটো মাইনাছ আমাৰ এতিয়া হ'ল মই এতিয়া কালাৰত যাম কালাৰত যেনে মিক্সটোলৈ যাবা মিক্সটোলৈ যোৱাৰ পিছত এতিয়া এইটো অলপ হোৱাইট কৰি ল'বা এইটো অলপ মিক্স কৰি দি দিম দিয়াৰ পিছত এতিয়া যাবা মাইনাছ কৰি দিবা মাইনাছ এতিয়া মোৰ এতিয়া কাম নাই মই ডাইৰেক্ট স্নেপছেটটো শ্বেয়াৰ কৰিম স্নেপছেট তোমালোকৰ অলৰেডি আছে স্নেপছেটত অহাৰ পিছত স্নেপছেটত ক্লিক কৰিবা ক্লিক কৰাৰ পিছত টুলছত যাবা টুলছ ইমেজত যাবা টুলছ ইমেজত যোৱাৰ পিছত ব্ৰাইটনেছটো মই অলপ বঢ়াই দিম তাৰপিছত মই এইটো অলপ মানে মাইনাছ ৰাখিম 33 এইটো মই 450 ৰাখিম বাছ মোৰ হৈ গ'ল হোৱাৰ পিছতে ৰাইট মাৰিবা ৰাইট মাৰাৰ পিছত ওপৰত যাবা ভিউ চেডিটত যাবা এই টুলছ ইমেজত ব্ৰাছ কৰাৰ পিছত তোমালোকে দেখা পাইছা এতিয়া ক্লিক কৰিবা ক্লিক কৰাৰ পিছত তোমালোকে এইটো এনেকৈ লগাব লাগিব মই অলপ ফাষ্ট কৰি দিম তোমালোকে লাহে লাহে কৰি থাকিবা মোৰ হৈ গ'ল হোৱাৰ পিছত বেগ মাৰিবা এতিয়া মোৰ মেইন কামটো আছে কি মই ফেচ স্মুথ চৰি মই শ্বেয়াৰ কৰিম অ'টোডেছ টুলছত বুকত এইটো মোক শ্বেয়াৰ কৰিম তোমাৰ নাথাকিলে মই যিগিলা মই অলৰেডি তোমালোকক সদায় মোৰ ভিডিঅ'ত কৈ থাকোঁ মই যিগিলা ইউজ কৰিম ইপেক হওক এপ হওক অলৰেডি মই ডিছক্ৰিপশ্যনত দিয়া থাকে তোমালোকক ভাল লাগিলে ডাউনলোড কৰি কিনে কৰিব পাৰিবা ব্ৰাছত যাবা ব্ৰাছত যোৱাৰ কৰি ব্ৰাছ তোমালোকে চিলেক্ট কৰিবা তলত যাবা মই এইটো ব্ৰাছ ল'ম লোৱাৰ পিছত চাইজ কেইটা তোমালোকে 3 8 3 8 3 এইটো তোমালোকৰ চাইজ মানে জাগা এৰিয়া বুজি কিনে তোমালোকে মাৰিব পাৰিবা এইটো মানে তোমালোকক মই জাষ্ট দেখাই দিছোঁ এতিয়া যেনেকৈ মই এইটো 47 মান ল'লোঁ হা এতিয়া মই জাষ্ট আৰু এনেকুৱা দেখাই এনেকুৱা মিলে এনেকুৱা মাৰোঁ ন 40 চাইজ আহিছোঁ এইচোৱা 40 চাইজৰ ব্ৰাছ আছে মোৰ গোটেই হাতটো মানে কাভাৰ কৰি ল'ব মানে যদি মই এনেকৈ মাৰোঁ এনেকৈ মাৰোঁ চোৱা এনেকৈ মাৰিলে মোৰ স্পৰ্টিঙৰ দাগটো লাগি আহে ন এইটো চোৱা তাৰ কাৰণে আপুনি এইখিনি মাৰিব পাৰিব চাইজটো ডাঙৰ কৰি এইখিনি মাৰিব পাৰিবা তোমালোকে এনেকৈ মাৰিব পাৰিবা কোন তোমালোকে এটা বস্তু ধ্যান ৰাখিবা এনে এইখিনি বস্তু তুমি যেতিয়া এনেকৈ মাৰিব ন তেতিয়া দাগ হৈ যাব তেতিয়া কৰি চাইজটো তোমালোকে এনেকৈ সৰু কৰি ল'বা নমান কৰি কিনে তোমালোকে বিন্দাছ লাহে লাহে চকুৰ ওচৰত আহি চকুৰ যাই কিনে 9-8 মান দিকে কৰিবা এতিয়া মই কাটি দিম মোকতো নালাগে ন মই এতিয়া তোমালোকক দেখালোঁ এতিয়া মই চাইজটো অলপমান ডাঙৰ কৰি ল'ম লৈ কিনে মই লাহে লাহে মই কৰি থাকিম মই অলপ ভিডিঅ'টো ফাষ্ট কৰি দিম তোমালোকে টাইম ওলাই কিনে কৰি থাকিব বন্ধুসকল বহুত টাইম লাগিব তোমালোকে জানাই ইমান টাইম ওলালে ভিডিঅ' কোনো নাচাব ভাল লাগিলে লাইক কৰিবা ছাবস্ক্ৰাইব কৰিবা আৰু এনেকৈ এডিটিংটো ভিডিঅ' পায়েই থাকিবা মোৰ চেনেলত এতিয়া মই ভিডিঅ'টো অলপ ফাষ্ট কৰি দিওঁ Thank you.
এটা মোর ফেস স্মুথ করা হৈ গেল তোমাৰ লগে ভালকে টাইম মিলাই গনে লাহে লাহে কৰি থাকিবা বন্ধু গল বহুত ৰাতি হল 10:30 টা বাজি গেল এতিয়া মোৰ কাম আছে কি এতে যাবা এটা লিয়ার লবা লিয়ার লওয়ার পিছত তোমাৰ লগে কালারত যাবা রেড লম এতিয়া কি করিম মই ব্রাশ লবা এটা ব্রাশ ঠিকই আছে তোর পিছত মই লিপত অলপ খহি দিম এতে যাবা এতে ক্লিক করিবা এতে চাই ল তোমালোকে মোর লিপটো শাইনিং আইছে না অলপ অলপ শাইনিং আইছে তো ন এতিয়া মোর অটোডক্স বহুত কাম নাই এতিয়া মোর অটোডক্সর পুকুর কাম খতম হয়ে গেল এতিয়া মই যাম কি বন্ধু কল তোমালোকে থাকা আমার টুল জেল এপত যাম তাতে কি মই কি হেয়ারটো অলপ মানে লুক ভাল লুক দিম নালে বেয়া দেখা যায় আছে ন টুল আছে ক্লিক করিবা তোমালোকে তোমালোকে আইবা লাস্টত এইটো ক্লিক করিবা ক্লিক করার পিছত এইটো ক্লিক করিবা ক্লিক করার পিছত তিন নম্বরটো সিলেক্ট করিবা তিন নম্বরটো সিলেক্ট করার পিছত মার্ক ক্লিক করিবা ব্রাশটো লৈছে মানে মোৰ ফেচত লাগি আছে না ফেচটো মই গুচাই দিম মই আগতো গুচাই লো তোমালোকে না গুচাই লবা এতিয়া মই গুচাই ললোঁ এতিয়া মই য'ত য'ত লাগে ব্ৰাছ ললোঁ মই নাকানা কৈ মোৰ হৈ গেল এতিয়া ৰাইট মাৰিম ৰাইট মৰাৰ পিছত এইফালে যাব চৰি এইফালে যাবা ইফেক্টত যাবা ইফেক্টত এইটো ক্লিক কৰিবা ক্লিক কৰি তিনি নম্বৰটো ক্লিক কৰিবা ক্লিক কৰাৰ পিছত মাৰ্কত যাবা ব্ৰাছত যাবা এই তোমাক য'ত লাগে বন্ধু অকল তোমালোকে তাতেহে মাৰা এই চৰি মাৰ্ক কৰি লোৱা লগে ৰাইট মাৰিবা ৰাইট মাৰি কিনে ওপৰত তোমালোকে মেমৰিত আছে মেমৰিত ক্লিক কৰিবা মেমৰিত ক্লিক কৰি কিনে এইটো এইটো তোমালোকৰ এনেকুৱা মানে 50% থাকিব তোমালোকে 100 কৰি লৈ কিনে ছেভ কৰি লওক